দৈনিক ৰাশিপল শিতানলৈ মই ত্ৰিলোকেশ আচাৰ্যই সকলোকে স্বাগতম জনাইছোঁ আৰু অসমীয়া নৱবৰ্ষৰ সকলোকে হিয়া পৰা শুভকামনা জ্ঞাপন কৰি আজি দৈনিক ৰাশিপল শিতান্ত আৰম্ভ কৰিছোঁ। আজি অসমীয়াৰ 1942 শকাব্দৰ চ'ত মাহৰ 31 তাৰিখ বুধবাৰ আৰু আজি ইংৰাজী হৈছে 2021 চনৰ এপ্ৰিল মাহৰ 14 তাৰিখ। পঞ্জিকাৰ পৰা পোৱা তথ্য অনুসৰি আজি তিথি হৈছে শুক্লপক্ষৰ দ্বিতীয়া তিথি আৰু আজি সূৰ্য উদয়ৰ সময় হৈছে ৰাতিপুৱা 5:08 13 ছেকেণ্ডত আৰু আজি সূৰ্যাস্তৰ সময় হৈছে বিয়লি 5:38 53 ছেকেণ্ডত। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে ভিডিঅ'টোত লাইক কমেণ্ট কৰাৰ লগতে ভিডিঅ'টো যিমান পাৰে সিমান বন্ধুবৰ্গৰ সৈতেও শ্বেয়াৰ কৰিবা আৰু এনেদৰে দৈনিক ৰাশিফলসমূহৰ ন'টিফিকেশ্যন পাই থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো দবাই থওক, একেবাৰে নাপাহৰিব। প্ৰথমে মেষ ৰাশিৰ পৰা আৰম্ভ কৰিছোঁ। মেষ ৰাশি ব্যক্তিসকলে আজি ক'ৰবাৰ পৰা হয়তো মান সন্মান লাভ কৰিব পাৰে। আজি কাৰ্যক্ষেত্ৰত হয়তো অকণমান কিছু জ্যেষ্ঠ ব্যক্তিৰ পৰা কিছু প্ৰেছাৰ আহিব পাৰে, গতিকে কাৰ্যক্ষেত্ৰত অকণমান গুৰুত্ব দিয়াৰ আৱশ্যকতা আছে, যাৰ ফলত হয়তো ৰাশি ব্যক্তিসকলে আজি একাগ্ৰতাও কিছু ভংগ হ'ব পাৰে, গতিকে যিমান পাৰে কিছু গুৰুত্ব ৰাখিব। আজি ৰাশি ব্যক্তিসকলে যদি যিসকল ব্যৱসায়িক আছে তেওঁলোকে যদিহে আপুনি ক'ৰবালৈ ফুৰিব যায় নতুবা কাৰ্যক্ষেত্ৰৰ বাবে যদি ক'ৰবালৈ যায় তেতিয়াহ'লে নিজৰ প্ৰয়োজনীয় বস্তু বিশেষকৈ ধন অকণমান সঞ্চিত কৰি ৰখাৰ চেষ্টা কৰিব। আজি অৱশ্যে ফুৰিব যোৱাটো এওঁলোকৰ বাবে কিছু লাভদায়ক হৈ পৰিব পাৰে। আজি ৰাশি ব্যক্তিসকলে ক'ৰবাৰ পৰা অৱশ্যে ধনো হয়তো লাভ কৰিব পাৰে। আজি প্ৰিয়জনৰ এটা ফোন কলে ৰাশি ব্যক্তিসকলৰ দিনটো আৰু অধিক কিছু সুন্দৰ কৰি তোলা দেখা যাব। আজি ৰাশি ব্যক্তিসকলে নতুন কোনো পৰিকল্পনা কৰাৰ চেষ্টা কৰিব, সেই ক্ষেত্ৰত যথেষ্ট সফলতা অৰ্জন কৰিব পাৰিব। আজি আধ্যাত্মিকতাৰ প্ৰতি কিছু আগ্ৰহী হোৱা দেখা যাব, হয়তো কোনো আধ্যাত্মিক স্থানলৈ যোৱাৰ মানসিকতা গঢ়ি উঠিব পাৰে। আজি বৈবাহিক ক্ষেত্ৰলৈ লক্ষ্য কৰিলে অৱশ্যে দিনটো খুব সুন্দৰভাৱে অতিবাহিত হোৱা দেখা যাব। আজি বিদ্যাৰ্থীসকলৰ বাবে দিনটো কিছু অকণমান অৱশ্যে মধ্যমভাৱে পাৰ হ'ব, অকণমান গুৰুত্ব দিলেই অৱশ্যে বিদ্যাৰ্থীসকলৰ বাবেও দিনটো সুন্দৰ হৈ পৰা দেখা যাব। আজি স্বাস্থ্যৰ ক্ষেত্ৰৰ ফালৰ পৰা দিনটো কিছু সুন্দৰ বুলিয়ে ক'ব পাৰি, গতিকে আশা কৰিছোঁ ইয়াৰ বাহিৰে বাকী ক্ষেত্ৰসমূহতো যেনে এই মেষ ৰাশিৰ ব্যক্তিসকলৰ দিনটো আজি শুভ আৰু মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব ৰাশিৰ ব্যক্তিসকলৰ বাবে 6 আৰু শুভ ৰং হ'ব কমলা। বৃষ ৰাশি, এই ৰাশিৰ ব্যক্তিসকলক আজি কোনো উৎসৱত অংশগ্ৰহণ কৰা দেখা যাব পাৰে। আজি যাতে নিজৰ সুখ দুখৰ সহভাগী আনক কৰি তোলাৰ চেষ্টা কৰে, তেনে যদি আপুনি সুখৰেই হওক নতুবা দুখৰেই কথা আনৰ আগত কয় তেতিয়াহ'লে দিনটো নিশ্চয় আৰু অধিক কিছু সুন্দৰ হৈ পৰা দেখা যাব। নহ'লে হয়তো আপুনি নিজেই কিছু মানসিকভাৱে অশান্তিদায়কভাৱে দিনটো হয়তো পাৰ কৰিব পাৰে, গতিকে সুখ দুখৰ কথাবোৰ আনৰ আগত কোৱাৰ চেষ্টা কৰিব। আজি ৰাশিৰ ব্যক্তিসকলৰ অৱশ্যে খৰচৰ মাত্ৰা হয়তো কিছু বৃদ্ধি পাব পাৰে, গতিকে যিমান পাৰে খৰচৰ ওপৰত গুৰুত্ব ৰাখিব। আজি দীৰ্ঘকালীন ক্ষেত্ৰসমূহত যদিহে আপুনি ধন নিৱেশ কৰে অৱশ্যে সেই ক্ষেত্ৰত কিছু হয়তো লাভান্বিত হৈ পৰিব পাৰে। আজি ঘৰুৱা ক্ষেত্ৰসমূহত অকণমান গুৰুত্ব দিয়াৰ আৱশ্যকতা আছে, তেনেদৰে কৰিলে হয়তো ঘৰুৱা সম্পৰ্কৰ কিছু অৱনতি ঘটিব পাৰে, গতিকে ঘৰুৱা ক্ষেত্ৰত যিমান পাৰে গুৰুত্ব দিয়াৰ চেষ্টা কৰিব। আজি ৰাশিৰ প্ৰেম সম্পৰ্কৰ ক্ষেত্ৰলৈ লক্ষ্য কৰিলে অৱশ্যে দিনটো কিছু অকণমান মধ্যমভাৱে পাৰ হ'ব, গতিকে অকণমান কিছু সেই ক্ষেত্ৰতো গুৰুত্ব দিয়াৰ আৱশ্যকতা আছে। আজি ব্যৱসায়ৰ ক্ষেত্ৰলৈ লক্ষ্য কৰিলে এই ৰাশিৰ ব্যক্তিসকলে যদি ব্যৱসায়ৰ হৈ যদি ক'ৰবালৈ কোনো নতুন ক্ষেত্ৰত যোৱাৰ চেষ্টা কৰে তেতিয়াহ'লে সেই ক্ষেত্ৰত যথেষ্ট সফলতা অৰ্জন কৰিব পাৰিব, গতিকে ব্যৱসায়ত অকণমান গুৰুত্ব দিলে এওঁলোকৰ ব্যৱসায়িক ক্ষেত্ৰতো দিনটো যথেষ্ট সুন্দৰ হৈ পৰা দেখা যাব। আজি ঘৰৰ সদস্যসকলৰ সৈতে হয়তো সৰু সুৰা মতানৈক্যৰ সৃষ্টি হ'ব পাৰে, গতিকে যিমান পাৰে সুসম্পৰ্ক গঢ়ি ৰখাৰ চেষ্টা কৰিব। আজি সকলো ক্ষেত্ৰতে অৱশ্যে সফলতা অৰ্জন কৰিব পাৰিব। আজি বিদ্যাৰ্থীসকলৰ বাবে দিনটো শুভ বুলিয়ে ক'ব পাৰি। আজি ৰাশিৰ ব্যক্তিসকলৰ স্বাস্থ্যও অৱশ্যে যথেষ্ট সুন্দৰ হৈ থকা দেখা যাব, গতিকে আশা কৰিছোঁ ইয়াৰ বাহিৰে বাকী ক্ষেত্ৰসমূহতো যেনে ৰাশিৰ ব্যক্তিসকলৰ দিনটো আজি শুভ আৰু মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব ঋষি ব্যক্তিসকলৰ বাবে 5 আৰু শুভ ৰং হ'ব সোণালী। মিথুন ৰাশি, এই ৰাশিৰ ব্যক্তিসকল হয়তো আজি কোনো ৰাজহুৱা ক্ষেত্ৰত খুব ব্যস্ত হৈ থাকিব পাৰে। আজি জীৱনসংগীৰ হয়তো অকণমান স্বাস্থ্যৰ অৱনতি ঘটিব পাৰে, গতিকে প্ৰিয়জনৰ অকণমান স্বাস্থ্যৰ যত্ন ৰাখিব। আজি কোনো নতুন আৰ্থিক পৰিকল্পনা হয়তো সফল হ'ব পাৰে, গতিকে আৰ্থিক ক্ষেত্ৰৰ ফালৰ পৰা দিনটো কিছু শুভ বুলিয়ে ক'ব পাৰি। আজি আপোনাৰ হাস্যময় স্বভাৱে হয়তো চাৰিওপাশে এক সুখময় পৰিৱেশ গঢ়ি তোলা দেখা যাব, গতিকে আপোনাৰ সেই স্বভাৱৰ বাবে হয়তো কিছু প্ৰশংসাও লাভ কৰিব পাৰে। আজি ৰাশি ব্যক্তিসকলে সহকৰ্মী আৰু জ্যেষ্ঠ ব্যক্তিৰ পৰা যথেষ্ট সহায় সহযোগিতা আৰু
উৎসাহ কিছু লাভ কৰিব, যাৰ ফলত কাৰ্যক্ষেত্ৰতে হওক নতুবা অন্য কোনো ক্ষেত্ৰতে এই ৰাশিৰ ব্যক্তিসকলক আজি খুব সক্ৰিয় হৈ থকা দেখা যাব। আজি আজৰি সময়ৰ যাতে সৎ উপয়োগ কৰে তাৰ প্ৰতি অকণমান গুৰুত্ব দিয়াৰ আৱশ্যকতা আছে, গতিকে এই ক্ষেত্ৰত অকণমান গুৰুত্ব দিব। ইয়াৰ বাহিৰে ৰাশিৰ ব্যক্তিসকলে আজি প্ৰিয়জনক যাতে কিছু প্ৰেছাৰ নিদিয়ে তাৰ প্ৰতি অকণমান গুৰুত্ব দিব, তেনে নকৰি কৰিলে হয়তো অকণমান সম্পৰ্কৰ কিছু অৱনতি ঘটিব পাৰে, গতিকে এই ক্ষেত্ৰত যিমান পাৰে গুৰুত্ব দিব। আজি বিদ্যাৰ্থীসকলৰ বাবে দিনটো অৱশ্যে শুভ দেখা পোৱা গৈছে। আজি ৰাশি ব্যক্তিসকলৰ স্বাস্থ্যৰ ক্ষেত্ৰৰ ফালৰ পৰাও দিনটো যথেষ্ট সুন্দৰ বুলি ক'ব পাৰি, গতিকে আশা কৰিছোঁ ইয়াৰ বাহিৰে বাকী ক্ষেত্ৰসমূহতো যেনে এই মিথুন ৰাশি ব্যক্তিসকলৰ দিনটো আজি শুভ আৰু মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব ঋষি ব্যক্তিসকলৰ বাবে 4 আৰু শুভ ৰং হ'ব ক'লা। কৰ্কট ৰাশি, এই ৰাশি ব্যক্তিসকলক আজি ৰাজহুৱা কামত কিছু ব্যস্ত হৈ পৰা দেখা যাব পাৰে। আজি অৱশ্যে সকলো সমস্যাৰ সমাধান কৰাৰ বাবে আপুনি হাঁহিমুখে সেই সমস্যাসমূহৰ সমাধান কৰিব বিচাৰিব, নিশ্চয় সফলতা অৰ্জন কৰিব পাৰিব। আজি প্ৰিয়জনৰ সৈতে লগ হৈ যদিহে আপুনি কোনো আৰ্থিক পৰিকল্পনা কৰে তেতিয়াহ'লে হয়তো সেই আৰ্থিক পৰিকল্পনা যথেষ্ট সফল হৈ পৰিব, গতিকে আৰ্থিক পৰিকল্পনা কৰাৰ চেষ্টা কৰিব। আজি ৰচনাত্মক কাম কাজসমূহত অৱশ্যে কিছু অংশগ্ৰহণ কৰাও দেখা যাব পাৰে ৰাশিৰ ব্যক্তিসকলক। আজি ঘৰুৱা পৰিৱেশে সুন্দৰ হৈ উঠা দেখা যাব, যাৰ ফলত ঘৰুৱা ক্ষেত্ৰৰ ফালৰ পৰাও দিনটো যথেষ্ট সুন্দৰভাৱেই অতিবাহিত হ'ব। আজি ৰাশি ব্যক্তিসকল অৱশ্যে মন হয়তো দোধোৰ মধুৰ ভাৱত পৰিব পাৰে, অৰ্থাৎ মন হয়তো কিছু চঞ্চল হৈ থাকিব পাৰে, গতিকে যিমান পাৰে মন কিছু সুদৃঢ় কৰি ৰখাৰ চেষ্টা কৰিব। আজি হয়তো আপোনাৰ সেই চঞ্চলতাই একাগ্ৰতা কিছু ভংগ কৰিব পাৰে, গতিকে যিমান পাৰে মন সুস্থিৰ কৰি ৰখাৰ চেষ্টা কৰিব। আজি ৰাশিৰ ব্যক্তিসকলে আজৰি সময়ত হয়তো কোনো আধ্যাত্মিক ক্ষেত্ৰত গুৰুত্ব দিয়া দেখা যাব, হয়তো কোনো আধ্যাত্মিক কিতাপ পঢ়াৰ প্ৰতিও মন গঢ়ি উঠিব পাৰে। আজি প্ৰিয়জনৰ সৈতে অৱশ্যে সৰু সুৰা মতানৈক্যৰ সৃষ্টি হ'ব পাৰে, গতিকে যিমান পাৰে প্ৰিয়জনৰ সৈতে সু সম্পৰ্ক গঢ়ি ৰখাৰ চেষ্টা কৰিব। আজি বিদ্যাৰ্থীসকলৰ বাবে অৱশ্যে এই কৰ্কট ৰাশি ব্যক্তিসকলৰ দিনটো যথেষ্ট সুন্দৰভাৱে অতিবাহিত হ'ব, গতিকে তেওঁলোকৰ বাবে দিনটো শুভ বুলি ক'ব পাৰি। আজি ৰাশি ব্যক্তিসকলৰ ব্যৱসায়ৰ ক্ষেত্ৰতো কিছু উন্নতি লাভ কৰা দেখা যাব, গতিকে ব্যৱসায়তো কিছু উন্নতি লাভ কৰিব পাৰিব। ইয়াৰ বাহিৰে আশা কৰিছোঁ বাকী ক্ষেত্ৰসমূহতো যেনেই কৰ্কট ৰাশি ব্যক্তিসকলৰ দিনটো আজি শুভ আৰু মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব ঋষি ব্যক্তিসকলৰ বাবে 8 আৰু শুভ ৰং হ'ব বগা। এবাৰ আহিছোঁ সিংহৰাশিলৈ। সিংহৰাশি ব্যক্তিসকলে হয়তো আজি কৰোবাৰ পৰা সহায় লাভ কৰিব পাৰে, হয়তো কোনো ব্যক্তিৰ পৰা সহায় লাভ কৰিব পাৰে। আজি মানসিকভাৱে শান্তি যদিহে লাভ কৰিব বিচাৰিছে তেতিয়াহ'লে কিছু দান পুণ্য কৰাৰ চেষ্টা কৰিব, নিশ্চয় মানসিকভাৱে দিনটো কিছু পৰিমাণে হ'লেও সুন্দৰ হৈ পৰা দেখা যাব। আজি আৰ্থিক ক্ষেত্ৰলৈ লক্ষ্য কৰিলে ৰাশিৰ ব্যক্তিসকলৰ অৱশ্যে দিনটো কিছু সুন্দৰভাৱে অতিবাহিত হ'ব, কিয়নো ধন সঞ্চিত কৰিবলৈ কিছু সক্ষম হ'ব পাৰিব। আজি ৰাশিৰ ব্যক্তিসকলৰ যি ধেমালি কৰা স্বভাৱ এওঁলোকৰ, সেই স্বভাৱৰ বাবে হয়তো সমাজত কিছু হয়তো প্ৰতিষ্ঠা লাভ কৰিব পাৰে, হয়তো প্ৰশংসাও আনৰ পৰা লাভ কৰিব পাৰে। সেই ক্ষেত্ৰত আজি প্ৰিয়জনৰ হয়তো অকণমান কোনো কোনো ক্ষেত্ৰত নিৰাশ হৈ থাকিব পাৰে, গতিকে প্ৰিয়জনক যিমান পাৰে সুস্থ কৰি ৰখাৰ শান্ত কৰি ৰখাৰ চেষ্টা কৰিব। আজি ৰাশি ব্যক্তিসকলৰ কাৰ্যক্ষেত্ৰত যদিও এওঁলোকৰ কৰ্মব্যস্ততা কিছু বৃদ্ধি পাব, তথাপি কিন্তু এওঁলোকৰ ঊৰ্জা শক্তি আজি যথেষ্ট বৃদ্ধি হৈ থকাই দেখা যাব, যাৰ ফলত কাৰ্যক্ষেত্ৰতো এওঁলোকক যথেষ্ট সক্ৰিয় হৈ থকা দেখা যাব। আজি ঋষি ব্যক্তিসকলে সকলো কাম সমাপন কৰি হয়তো প্ৰিয়জনৰ সৈতে কিছু সময় অতিবাহিত কৰিব বিচাৰিব, কিন্তু পুনৰ কাৰ্যব্যস্ত হয়তো ঋষি ব্যক্তিসকল কিছু পুনৰ ব্যস্ত হৈ পৰিব পাৰে। আজি ঋষি ব্যক্তিসকলে মনে বিচৰা ধৰণে অৱশ্যে সফলতা অৰ্জন কৰিব পাৰিব, মুঠতে মন কিছু সুদৃঢ় কৰি ৰখাৰ চেষ্টা কৰিব, নিশ্চয় সফলতা অৰ্জন কৰিব পাৰিব। আজি সন্ধিয়াৰ সময়লৈ হয়তো ঋষি ব্যক্তিসকলে নিজৰ বাবেও কিছু সময় উলিয়াবলৈ সক্ষম হ'ব, আৰু সেই সময়ত এওঁলোকে কোনো ওচৰ সম্পৰ্কীয় ব্যক্তিৰ সৈতে সময় অতিবাহিত কৰা দেখা যাব, গতিকে তেওঁলোকৰ সৈতে কিছু সময় অতিবাহিত কৰা দেখা যাব। আজি হয়তো বিবাহিতসকলৰ প্ৰিয়জনৰ সৈতে সৰু সুৰা মতানৈক্যৰ সৃষ্টি হ'ব পাৰে, গতিকে বিবাহিতসকলে অকণমান গুৰুত্ব দিয়াৰ আৱশ্যকতা আছে। আজি বিদ্যাৰ্থীসকলৰ বাবেও দিনটো শুভ দেখা পোৱা গৈছে, গতিকে আশা কৰিছোঁ ইয়াৰ বাহিৰে বাকী ক্ষেত্ৰসমূহতো যেনে সিংহৰাশিৰ ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব ঋষি ব্যক্তিসকলৰ বাবে 6 আৰু শুভ ৰং হ'ব সোণালী। কন্যাৰাশি, এই ৰাশিৰ ব্যক্তিসকলে আজি ধন সঞ্চিত কৰিবলৈ যথেষ্ট সক্ষম হ'ব পাৰিব, অৱশ্যে এই ৰাশিৰ ব্যক্তিসকলৰ মন আজি কিছু অশান্ত হৈ থাকিব পাৰে, গতিকে মানসিকভাৱে যিমান পাৰে সুস্থ থকাৰ চেষ্টা কৰিব। আজি এই ৰাশিৰ ব্যক্তিসকলে যিসকল ব্যক্তিয়ে এওঁলোকক বিপদৰ সময়ত
কিছু সহায় কৰিছিল, তেওঁলোকৰো আজি সহায় কৰাৰ চেষ্টা কৰিবা, তেওঁলোকৰ সৈতে কিছু সময় অতিবাহিত কৰাৰ চেষ্টা কৰিবা, তেনেকৈ দিনটো যথেষ্ট সুন্দৰ হৈ পৰা দেখা যাব। আজি অৱশ্যে এইখিনি ব্যক্তিসকলৰ হয়তো কোনো কোনো ক্ষেত্ৰত প্ৰিয়জনৰ সৈতে অকণমান সম্পৰ্কৰ অৱনতি ঘটিব পাৰে, গতিকে প্ৰিয়জনৰ সৈতে যিমান পাৰে সুদৃঢ় সম্পৰ্ক গঢ়ি ৰখাৰ চেষ্টা কৰিবা। আজি কাৰ্যক্ষেত্ৰলৈ লক্ষ্য কৰিলে আজি পূৰ্বতে কৰি থোৱা কোনো কামৰ হয়তো আজি লাভ আপুনি ল'ব পাৰে, অৰ্থাৎ পূৰ্বতে কৰি থোৱা কোনো কামৰ বাবে হয়তো আপুনি প্ৰশংসাও আনৰ পৰা পাব পাৰে, নতুবা সেই কামৰ আজি ফল লাভ কৰিব। ইয়াৰ বাহিৰে এই ৰাশিৰ ব্যক্তিসকলৰ কাৰ্যক্ষেত্ৰত আজি কিছু উন্নতি হোৱা দেখা যাব, হয়তো প্ৰমোশ্যন হ'ব পাৰে কাৰ্যক্ষেত্ৰত। আজি কোনো ওচৰ সম্পৰ্কীয় ব্যক্তি নতুবা কোনো অনুভৱী ব্যক্তিৰ পৰা উপদেশ লোৱাৰ চেষ্টা কৰিব, বিশেষকৈ ব্যৱসায়ীসকলে উপদেশ লোৱাৰ চেষ্টা কৰিব, তেনেকৈ ব্যৱসায় যথেষ্ট উন্নতি হোৱা দেখা যাব। আজি ইয়াৰ উপৰি ব্যক্তিগত সমস্যা যদি আহে তেতিয়াহ'লে আপুনি কোনো অন্য ব্যক্তিৰ সৈতে লগ হৈ সেই সমস্যাসমূহ সমাধান কৰাৰ চেষ্টা কৰিব, নিশ্চয় যথেষ্ট পৰিমাণে সেই সমস্যাসমূহ সমাধান হোৱা দেখা যাব। আজি এইখিনি ব্যক্তিসকলৰ অৱশ্যে এওঁলোকে অকলশৰে কিছু সময় অতিবাহিত কৰি নিজকে নিজে সুখী যেন অনুভৱ কৰিব, অৰ্থাৎ এওঁলোকে আজি কিছু অকলশৰে সময় অতিবাহিত কৰা দেখা যাব। আজি প্ৰিয়জনৰ পৰা আপুনি যথেষ্ট পৰিমাণে সহায় সহযোগিতা নাপাবও পাৰে, গতিকে কোনো কথা নাই, আপুনি অকলশৰে কিছু যদি কোনো সমস্যাত পৰে তেতিয়াহ'লে সেই ক্ষেত্ৰত আগবঢ়াৰ চেষ্টা কৰিব, নিশ্চয় সফলতা অৰ্জন কৰিব পাৰিব। আজি বিদ্যাৰ্থীসকলৰ বাবে দিনটো সিমান শুভ বুলি ক'ব নোৱাৰি, গতিকে বিদ্যাৰ্থীসকলৰ দিনটো অৱশ্যে অকণমান মধ্যমভাৱে পাৰ হ'ব। ইয়াৰ বাহিৰে আশা কৰিছোঁ বাকী ক্ষেত্ৰসমূহতো যেনেই কন্যা ৰাশি ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব এই ৰাশি ব্যক্তিসকলৰ বাবে 4 আৰু শুভ ৰং হ'ব নীলা। তুলা ৰাশি, এই ৰাশিৰ ব্যক্তিসকলৰ আজি ধৰ্মৰ প্ৰতি কিছু অনুৰাগ বৃদ্ধি পাব, হয়তো আধ্যাত্মিকতাৰ প্ৰতি এওঁলোকৰ আজি কিছু অধিক ৰুচি বৃদ্ধি পাব পাৰে। ইয়াৰ উপৰিও ৰাশিৰ ব্যক্তিসকলে নিজক কিছু আশাবাদী কৰি তোলাৰ চেষ্টা কৰিব, তেনেকৈলে নিশ্চয় আপোনাৰ দিনটো যথেষ্ট সুন্দৰ হৈ পৰা দেখা যাব। আজি আত্মবিশ্বাসো তেনেকৈলে আপোনাৰ যথেষ্ট বৃদ্ধি পাব, গতিকে নিজক কিছু আশাবাদী কৰি তোলাৰ চেষ্টা কৰিব আৰু নতুন নতুন কাৰ্যক্ষেত্ৰসমূহত যাতে আগবঢ়াৰ চেষ্টা কৰে, তেনে কৰিলেও আপোনাৰ দিনটো আৰু অধিক কিছু সুন্দৰ হৈ পৰা দেখা যাব। আজি আৰ্থিক ক্ষেত্ৰত যদি আপুনি কিছু বৃদ্ধি হোৱাটো বিচাৰিছে তেতিয়াহ'লে কোনো সুৰক্ষিত ক্ষেত্ৰত কিছু ধন নিৱেশ কৰাৰ চেষ্টা কৰিব, নিশ্চয় আৰ্থিক ক্ষেত্ৰৰ ফালৰ পৰা দিনটো যথেষ্ট সুন্দৰ হৈ পৰা দেখা যাব। আজি এই ব্যক্তিসকলক অৱশ্যে সকলো ব্যক্তিয়ে যথেষ্ট গুৰুত্ব দিয়া দেখা যাব আৰু সকলো ব্যক্তিৰ আকৰ্ষণৰ কেন্দ্ৰ হৈ পৰা দেখা যাব। আজি এই ব্যক্তিসকলৰ ওচৰত নিজৰ সিদ্ধান্ত লোৱাৰ পূৰ্বে অৱশ্যে কেইবাটাও পথ আহিব পাৰে, সেই পথসমূহ যাতে ভালদৰে চাই চিতি সিদ্ধান্ত লয় তাৰ প্ৰতি গুৰুত্ব দিব, কিয়নো আপোনাৰ সন্মুখত কেইবাটাও সুবিধা হয়তো আহিব পাৰে, সেই সুবিধাসমূহৰ যাতে আপুনি সৎ উপয়োগ কৰে আৰু সৎ সিদ্ধান্ত কৰে সেই ক্ষেত্ৰত গুৰুত্ব দিয়াৰ আৱশ্যকতা আছে। পাৰিলে আপুনি আনৰ পৰা কিছু উপদেশ লোৱাৰ চেষ্টা কৰিব। আজি জীৱনসংগীৰ সৈতে হয়তো সৰু সুৰা মতানৈক্যৰ সৃষ্টি হ'ব পাৰে, নতুবা জীৱনসংগীৰ কোনো কাৰণত হয়তো আপুনি অকণমান নিৰাশ হৈ পৰিব পাৰে। আজি এই ব্যক্তিসকলে যাত্ৰা কৰাৰ বাবে দিনটো যথেষ্ট শুভ বুলি ক'ব পাৰি, যদিহে যাত্ৰা কৰে তেতিয়াহ'লে দিনটো কিছু লাভদায়ক হৈ পৰিব পাৰে, গতিকে যাত্ৰা কৰাৰ চেষ্টা কৰিব। ইয়াৰ বাহিৰে এই বিদ্যাৰ্থীসকলৰ বাবে আজি দিনটো কিছু অৱশ্যে অকণমান মধ্যম হৈ পৰা দেখা যাব, গতিকে আশা কৰিছোঁ ইয়াৰ বাহিৰে যাতে বাকী ক্ষেত্ৰসমূহত এই তুলা ৰাশি ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব এই ব্যক্তিসকলৰ বাবে 7 আৰু শুভ ৰং হ'ব সোণালী। বৃশ্চিক ৰাশি, এই ৰাশিৰ যিসকল শিক্ষক শিক্ষয়িত্ৰী আছে তেওঁলোকৰ বাবে আজি দিনটো যথেষ্ট শুভ দেখা পোৱা গৈছে। আজি অদৰকাৰী চিন্তাসমূহ যাতে নকৰে তাৰ প্ৰতি অকণমান গুৰুত্ব দিব, অদৰকাৰী চিন্তা কৰিলে হয়তো মানসিকভাৱে কিছু অকণমান নিৰাশ হৈ পৰিব পাৰে, গতিকে অদৰকাৰী চিন্তা নকৰাই আপোনাৰ বাবে ভাল হ'ব। আজি এই ৰাশিৰ ব্যক্তিসকলে অকণমান হয়তো কিছু ক্ষেত্ৰত এওঁলোকৰ সমস্যা আহি পৰিব পাৰে, মুঠতে অকণমান দৃঢ় সংকল্পবদ্ধ হৈ থকাৰ চেষ্টা কৰিব, নিশ্চয় সেই সমস্যাসমূহো অতি সহজতে সমাধান হোৱা দেখা যাব। আজি এইখিনিৰ ব্যক্তিসকলৰ অকণমান খৰচাৰ কিছু পৰিমাণ বৃদ্ধি পাব পাৰে, মুঠতে অকণমান সঞ্চয় কৰি ৰখাৰ চেষ্টা কৰিব, নিশ্চয় সেই ক্ষেত্ৰতো কিছু সফল হ'ব পাৰিব। আজি পাৰিবাৰিক ক্ষেত্ৰত শিশুৰ সৈতে কিছু সময় অতিবাহিত কৰাৰ চেষ্টা কৰিব, তেনেকৈলে দিনটো পাৰিবাৰিক ক্ষেত্ৰৰ ফালৰ পৰাও যথেষ্ট সুন্দৰ হৈ পৰা দেখা যাব। আজি এইখিনিৰ ব্যক্তিসকলে সকলোৰে সৈতে সু সম্পৰ্ক গঢ়ি ৰখাৰ চেষ্টা কৰিব আৰু প্ৰিয়জনক যিমান পাৰে সন্তুষ্ট কৰি ৰখাৰ চেষ্টা কৰিব, কিয়নো প্ৰিয়জন হয়তো অতি সোনকালে নিৰাশ হৈ পৰিব পাৰে। ইয়াৰ বাহিৰেও এইখিনিৰ ব্যক্তিসকলৰ কাৰ্যক্ষেত্ৰত এওঁলোকক আজি
অতি সক্ৰিয়ভাৱে কাম কাজসমূহ সমাধান কৰা দেখা যাব। আৰু এওঁলোকে যি কথাবোৰ অতি বিশ্লেষণ কৰাৰ এওঁলোকৰ যি শক্তি, অৰ্থাৎ তেওঁলোকে যি সবিস্তাৰে আনক বুজোৱাৰ এওঁলোকৰ ক্ষমতা, সেই ক্ষমতাৰ বাবে হয়তো প্ৰশংসা লাভ কৰিব পাৰে অন্য ব্যক্তিৰ পৰা। আজি আজৰি সময়ত সেই ব্যক্তিসকলে যাতে কিছু অসৎ কামত সময়বোৰ অতিবাহিত নকৰে, তেনে ক্ষেত্ৰত অকণমান গুৰুত্ব দিয়াৰ আৱশ্যকতা আছে। কিন্তু প্ৰয়োজনতকৈ অধিক সময় হয়তো এওঁলোকে অবাবত ব্যয় কৰিব পাৰে, গতিকে যিমান পাৰে সেই ক্ষেত্ৰতো গুৰুত্ব দিব। আজি প্ৰিয়জনৰ পৰা অৱশ্যে কিছু সহায় সহযোগিতা লাভ কৰিব। আজি বিদ্যাৰ্থীসকলৰ বাবেও দিনটো যথেষ্ট শুভয় দেখা পোৱা গৈছে, গতিকে আশা কৰিছোঁ ইয়াৰ বাহিৰে বাকী ক্ষেত্ৰসমূহতো যেনে বৃশ্চিক ৰাশিৰ ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব এই ৰাশিৰ ব্যক্তিসকলৰ বাবে 9 আৰু শুভ ৰং হ'ব গেৰুৱা। ধনুৰাশি, এই ৰাশিৰ ব্যক্তিসকলৰ আজি সুনাম কিছু বৃদ্ধি পাব। আজি শাৰীৰিক চৰ্চা কৰাৰ চেষ্টা কৰিব, তেনে কৰিলে শাৰীৰিক ক্ষেত্ৰৰ ফালৰ পৰাও দিনটো যথেষ্ট সুন্দৰভাৱে অতিবাহিত হ'ব। আজি জীৱনসংগীৰ হয়তো অকণমান স্বাস্থ্যৰ অৱনতি ঘটিব পাৰে, যাৰ ফলত খৰচৰ মাত্ৰাও কিছু বৃদ্ধি পাব পাৰে, গতিকে প্ৰিয়জনৰ অকণমান স্বাস্থ্যৰ যত্ন ৰাখিব। আজি ৰাশিৰ ব্যক্তিসকলে সকলো ক্ষেত্ৰতে অকণমান সতৰ্ক হৈ কাম কাজসমূহ কৰাৰ চেষ্টা কৰিব, বিশেষকৈ ঘৰুৱা ক্ষেত্ৰত অকণমান সতৰ্কতাৰে কামসমূহ সমাধান কৰাৰ চেষ্টা কৰিব, তেনেকৈলে দিনটো সুন্দৰভাৱে অতিবাহিত হ'ব। নহ'লে হয়তো অকণমান কিছু সৰু সুৰা সমস্যাৰ সৃষ্টি হ'ব পাৰে। আজি কথা বতৰাবোৰ কোৱাৰ ক্ষেত্ৰত অকণমান সংযম হৈ কথা বতৰা কোৱাৰ চেষ্টা কৰিব, কিয়নো তেনে নকৰিলে হয়তো প্ৰিয়জনৰ সৈতে বিশেষকৈ অকণমান সম্পৰ্কৰ অৱনতি ঘটিব পাৰে, গতিকে এই ক্ষেত্ৰত যিমান পাৰে গুৰুত্ব দিব। আজি ইয়াৰ উপৰিও ৰাশিৰ ব্যক্তিসকলে আনক যি এওঁলোকে সহায় কৰাৰ এওঁলোকৰ মানসিকতা, সেই মানসিকতাৰ বাবে হয়তো এওঁলোকৰ সামাজিক ক্ষেত্ৰতে হওক নতুবা অন্য কোনো ক্ষেত্ৰতে কিছু প্ৰতিষ্ঠা লাভ কৰিব, নতুবা প্ৰশংসাও হয়তো লাভ কৰিব পাৰে। আজি অন্য ব্যক্তিৰ বাবে হয়তো বিশেষকৈ বিবাহিতসকলৰ ক্ষেত্ৰত ক'বলৈ গৈছোঁ, অন্য ব্যক্তিৰ আগমনে হয়তো বৈবাহিক সম্পৰ্ক অকণমান মতানৈক্যৰ সৃষ্টি কৰিব পাৰে, গতিকে বৈবাহিক ক্ষেত্ৰত যাতে অন্য ব্যক্তিয়ে হস্তক্ষেপ নকৰে তাৰ প্ৰতি অকণমান গুৰুত্ব দিব। ইয়াৰ বাহিৰে আজি বিদ্যাৰ্থীসকলৰ বাবে দিনটো শুভয় দেখা পোৱা গৈছে, গতিকে আশা কৰিছোঁ ইয়াৰ বাহিৰে বাকী ক্ষেত্ৰসমূহতো যেনে এই ধনুৰাশি ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব এই ৰাশি ব্যক্তিসকলৰ বাবে 6 আৰু শুভ ৰং হ'ব ৰঙা। মকৰ ৰাশি, এই ৰাশিৰ ব্যক্তিসকলে আজি হয়তো উত্তম ভোজন গ্ৰহণ কৰাৰ সুবিধা লাভ কৰিব পাৰে। ইয়াৰ উপৰিও যিসকল ব্যক্তিৰ হৃদৰোগ আছে তেওঁলোকে অকণমান নিজৰ স্বাস্থ্যৰ যত্ন ৰাখিব। আজি ৰাশিৰ ব্যক্তিসকলে যদি কোনো ক্ষেত্ৰত নতুন পৰিকল্পনাৰ ক্ষেত্ৰত আগবাঢ়িম বুলি ভাবি আছে, তেতিয়াহ'লে হয়তো সেই ক্ষেত্ৰত কিছু পৰিমাণে হ'লেও সফলতা অৰ্জন কৰিব পাৰিব। আজি ইয়াৰ উপৰিও ৰাশিৰ ব্যক্তিসকলক কোনো কোনো ক্ষেত্ৰত হয়তো অকণমান নিৰাশ হৈ পৰা দেখা যাব, গতিকে মন যিমান পাৰে সুদৃঢ় কৰি ৰখাৰ চেষ্টা কৰিব। আজি হঠাৎ হয়তো ক'ৰবাৰ পৰা শুভ সংবাদ লাভ কৰিব পাৰে ৰাশিৰ ব্যক্তিসকলে। ইয়াৰ উপৰিও কাৰ্যক্ষেত্ৰত ৰাশিৰ ব্যক্তিসকলে আজি নিজৰ প্ৰতিভাৰ যথেষ্ট বিকশিত কৰাৰ সুবিধা লাভ কৰিব, যাৰ ফলত ৰাশিৰ ব্যক্তিসকলে কাৰ্যক্ষেত্ৰতো কিছু সফল হ'ব পাৰিব। আজি ৰাশিৰ ব্যক্তিসকলে জ্যেষ্ঠ ব্যক্তিৰ সৈতে এওঁলোকক কিছু সন্দেহ কৰিব পাৰে, যাৰ ফলত অকণমান দিনটো কিছু নিৰাশ যেন অনুভৱ হ'ব, কিন্তু জ্যেষ্ঠ ব্যক্তিৰ সৈতে যিমান সু সম্পৰ্ক গঢ়ি ৰখাৰ চেষ্টা কৰে সিমানেই দিনটো সুন্দৰ হৈ পৰা দেখা যাব। আজি বৈবাহিক ক্ষেত্ৰলৈ লক্ষ্য কৰিলে অন্যদিনৰ তুলনাত তেওঁলোকৰ বৈবাহিক সম্পৰ্কও যথেষ্ট সুন্দৰ হৈ পৰা দেখা যাব। আজি বিদ্যাৰ্থীসকলৰ বাবেও দিনটো শুভয় দেখা পোৱা গৈছে, গতিকে আশা কৰিছোঁ ইয়াৰ বাহিৰে বাকী ক্ষেত্ৰসমূহতো যেন এই মকৰ ৰাশিৰ ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব ৰাশিৰ ব্যক্তিসকলৰ বাবে 6 আৰু শুভ ৰং হ'ব তেজ ৰং। কুম্ভ ৰাশি, এই ৰাশি ব্যক্তিসকলে হয়তো আজি নতুন বস্ত্ৰ লাভ কৰিব পাৰে। আজি ৰচনাত্মক কাম কাজসমূহত অংশগ্ৰহণ কৰাৰ বাবে আপুনি যিমান পাৰে কাৰ্যক্ষেত্ৰৰ ফালৰ পৰা সোনকালে আহি ৰচনাত্মক কাম কাজত অংশগ্ৰহণ কৰাৰ চেষ্টা কৰিব, তেনেকৈ নিশ্চয় দিনটো আৰু অধিক সুন্দৰ হৈ পৰা দেখা যাব। আজি হয়তো খৰচৰ চিন্তা মনত চলি থাকিব পাৰে, গতিকে সেই চিন্তাৰ পৰাও কিছু আঁতৰ হৈ অহাৰ চেষ্টা কৰিব। আজি বন্ধুৰ সৈতে সন্ধিয়াৰ সময়তো ৰাশি ব্যক্তিসকলৰ যথেষ্ট সুন্দৰভাৱে অতিবাহিত হ'ব, মুঠতে সুন্দৰ পৰিকল্পনা কৰাৰ চেষ্টা কৰিব, তেনেকৈলে দিনটো আৰু অধিক সুন্দৰ হৈ পৰিব। আজি কাৰ্যক্ষেত্ৰত অৱশ্যে যথেষ্ট ব্যস্ত হৈ থকা দেখা যাব এই কুম্ভ ৰাশিৰ ব্যক্তিসকলক, তাৰ উপৰিও কিন্তু এওঁলোকে প্ৰিয়জনৰ সৈতেও যথেষ্ট সময় অতিবাহিত কৰি সময়বোৰ অতিবাহিত কৰিব, আৰু হয়তো প্ৰিয়জনে এওঁলোকক যথেষ্ট সুখী কৰি তোলা দেখা যাব। আজি এই ৰাশিৰ ব্যক্তিসকলে কোনো যদি সিদ্ধান্ত ল'বলগীয়া হয় তেতিয়াহ'লে নিজৰ
কোনো ওচৰ সম্পৰ্কীয় ব্যক্তি নতুবা কনিষ্ঠ ব্যক্তিৰ পৰাও পাৰিলে আপুনি সহায় সহযোগিতা নতুবা কোনো উপদেশ লোৱাৰ চেষ্টা কৰিব, নিশ্চয় সেই ক্ষেত্ৰতো সফলতা অৰ্জন কৰিব পাৰিব। আজি সময়ৰ প্ৰতি লক্ষ্য ৰাখি ৰেখীৰ ব্যক্তিসকলে হয়তো অকলশৰে কিছু সময় অতিবাহিত কৰিব বিচাৰিব পাৰে আৰু ভৱিষ্যতৰ বাবে পৰিকল্পনা কৰাৰ পূৰ্বে আপুনি কোনো বিশিষ্ট ব্যক্তিৰ উপদেশ লোৱাৰ চেষ্টা কৰিব, তেনেকৈলে যথেষ্ট সুন্দৰ হৈ পৰাই দেখা যাব। আজি প্ৰিয়জনৰ সৈতেও সময় অতিবাহিত কৰাৰ সুবিধা লাভ কৰিব, বিশেষকৈ বিবাহিতসকলে প্ৰিয়জনৰ সৈতে যথেষ্ট সময় অতিবাহিত কৰাৰ দেখা যাব আৰু ৰেখি বিদ্যাৰ্থীসকলৰ বাবে আজি দিনটো কিছু মধ্যমভাৱে পাৰ হ'ব, কিয়নো পঢ়া শুনাত হয়তো সিমান মন নবহিবও পাৰে, গতিকে বিদ্যাৰ্থীসকলে যিমান পাৰে পঢ়া শুনাত কিছু গুৰুত্ব দিব, ইয়াৰ বাহিৰে আশা কৰিছোঁ বাকী ক্ষেত্ৰসমূহতো যেনে কুম্ভৰাশি ব্যক্তিসকলৰ দিনটো আজি শুভ আৰু মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব ৰেখি ব্যক্তিসকলৰ বাবে 3 আৰু শুভ ৰং হ'ব ক্ৰীম বৰণীয়া। শেষত মীনৰাশি লৈছোঁ, মীনৰাশিৰ ব্যক্তিসকলৰ আজি যোগাযোগৰ ক্ষেত্ৰলৈ লক্ষ্য কৰিলে দিনটো যথেষ্ট শুভ দেখা পোৱা গৈছে। আজি আজৰি সময়ত যাতে আপুনি খেলা ধূলাৰ প্ৰতি কিছু আগ্ৰহ বৃদ্ধি কৰে, তেনেকৈলে আপোনাৰ ঊৰ্জা শক্তি যথেষ্ট বৃদ্ধি পাব আৰু নিজকে নিজে যথেষ্ট সক্ৰিয় যেন অনুভৱ কৰিব। আজি ইয়াৰ উপৰি ৰাশি ব্যক্তিসকলৰ ধনৰ আৱশ্যকতা হয়তো কিছু আহি পৰিব পাৰে, গতিকে আজিৰ পৰাই কিছু ধন সঞ্চিত কৰি ৰখাৰ চেষ্টা কৰিব। আজি আৰু ৰাশিৰ ব্যক্তিসকলে ভাতৃ ভগ্নীৰ পৰা যথেষ্ট সহায় সহযোগিতা লাভ কৰিব, আপুনি ভবাতকৈ অধিক হয়তো সহায় সহযোগিতা লাভ কৰিব পাৰে, যাৰ ফলত দিনটো আৰু অধিক সুন্দৰ যেন অনুভৱ হ'ব। আজি ইয়াৰ উপৰি ৰাশিৰ ব্যক্তিসকলে হয়তো ক'ৰবাৰ পৰা প্ৰেমৰ প্ৰস্তাৱ লাভ কৰিব পাৰে, গতিকে সেই ক্ষেত্ৰলৈ লক্ষ্য কৰিলে দিনটো যথেষ্ট শুভয় দেখা পোৱা গৈছে। আজি কাৰ্যক্ষেত্ৰত পাৰিলে আপুনি নেতৃত্ব লোৱাৰ চেষ্টা কৰিব, তেনেকৈলে কাৰ্যক্ষেত্ৰৰ ফালৰ পৰাও দিনটো যথেষ্ট শুভ হৈ পৰা দেখা যাব। আজি সন্ধিয়াৰ সময়লৈ ৰাশিৰ ব্যক্তিসকলে হয়তো ক'ৰবাৰ পৰা শুভ সংবাদ লাভ কৰিব পাৰে, গতিকে তেনে ক্ষেত্ৰতো দিনটো যথেষ্ট শুভ হৈ পৰা দেখা যাব। আজি ৰাশিৰ ব্যক্তিসকলে যিসকল বিবাহিত ব্যক্তি আছে তেওঁলোকৰ বাবেও আজি বৈবাহিক সম্পৰ্ক যথেষ্ট সুখময় হৈ পৰা দেখা যাব। আজি বিদ্যাৰ্থীসকলৰ বাবে অৱশ্যে দিনটো কিছু সিমান শুভ বুলি ক'ব নোৱাৰি, কিয়নো এওঁলোকৰ মন হয়তো অকণমান চঞ্চল হৈ থাকিব পাৰে, গতিকে বিদ্যাৰ্থীসকলে যিমান পাৰে পঢ়া শুনাত কিছু আগ্ৰহ বৃদ্ধি কৰাৰ চেষ্টা কৰিব, ইয়াৰ বাহিৰে আশা কৰিছোঁ বাকী ক্ষেত্ৰসমূহতো যেনেই মীনৰাশিৰ ব্যক্তিসকলৰ দিনটো আজি শুভ আৰু মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব ৰাশি ব্যক্তিসকলৰ বাবে 1 আৰু শুভ ৰং হ'ব সেউজীয়া। ভিডিঅ'টো শেষলৈকে চাই থকাৰ বাবে অশেষ ধন্যবাদ, আশা কৰিছোঁ দিনটো সকলোৰে শুভ আৰু মংগলময় হৈ পৰক। তাৰেই কামনাৰ ভিডিঅ'টো আজিৰ বাবে ইমানতে সামৰণি মাৰিছোঁ, ধন্যবাদ।